এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। আমিনগাঁৱত শৰাইঘাট দলঙৰ সমীপত পথ দুৰ্ঘটনা আৰু ট্ৰাকৰ খুনত নিহত এজন আৰক্ষীৰ হাবিলদাৰ। নিহত হাবিলদাৰজন গোপাল চৌধুৰী বুলি জানিব পৰা গৈছে। নিৰ্বাচনী দায়িত্ব সমাপন কৰি ঘৰলৈ উভতাৰ পথত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত সেই খবৰ আমি পুনৰবাৰ জনোৱাৰ চেষ্টা কৰিছোঁ। আমিনগাঁৱত শৰাইঘাট দলঙৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ট্ৰাকৰ খুন্দাত নিহত এজন আৰক্ষীৰ হাবিলদাৰ আৰু নিহত হাবিলদাৰজন গোপাল চৌধুৰী বুলি জানিব পৰা গৈছে। নিৰ্বাচনী দায়িত্ব সমাপন কৰি ঘৰলৈ উভতাৰ পথতে এই ভয়ংকৰ দুৰ্ঘটনাত নিহত হৈছে এই জোৱানজন। Join BSc Nursing NGNM at St. Martha Institute of Nursing, Guwahati under SN Group of Institutions.